प्रधानमंत्री नरेन्द्र मोडीर नेतृत्व विगत 8 बছৰ उत्तर पूर्वले আহিল বৈপ্লৱিক পৰিৱৰ্তন। ভাৰতে আৰ্থিকভাৱে লাভ কৰিলে গতিশীলতা, 8 বছৰ উত্তৰ পূবত হ্ৰাস পালে উগ্ৰবাদ। উত্তৰ পূবত এই 8টা বছৰত সন্ত্ৰাসবাদীৰ আক্ৰমণ হ্ৰাস পালে 74%। কেন্দ্ৰত মোদী চৰকাৰে 8 বছৰ সম্পূৰ্ণ কৰাৰ উপলক্ষে সংবাদমেল সম্বোধন মুখ্যমন্ত্ৰী। অসমবাসীৰ হৈ ৰাজ্যিক বিজেপিক শুভেচ্ছা জনালে প্ৰধানমন্ত্ৰী। এই 8টা বছৰত প্ৰধানমন্ত্ৰী গৰীব কল্যাণ আঁচনিৰ জৰিয়তে উপকৃত হ'ল 80 কোটি জনতা। লগতে 2.03 কোটি আবাস গৃহ নিৰ্মাণ কৰা হ'ল গ্ৰামাঞ্চলত। উত্তৰ পূবলৈ অভাৱনীয় পৰিৱৰ্তন অনাৰ বাবে প্ৰধানমন্ত্ৰীয়ে লোৱা সবল ভূমিকাক শলাগ ল'লে ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে। মন্ত্ৰী নৰেন্দ্ৰ মোডী ডাঙৰীয়াই সেৱা, সুশাসন আৰু গৰীব কল্যাণৰ মন্ত্ৰৰে প্ৰধানমন্ত্ৰী হিচাপে 8টা বছৰ অতিক্ৰম কৰিছে। তেখেতে যোৱা 8 বছৰ দেশৰ কাৰণে আৰু উত্তৰ পূৰ্বৰ কাৰণে যি বৈপ্লৱিক পৰিৱৰ্তন কঢ়িয়াই আনিলে তাৰ বাবে ভাৰতীয় জনতা পাৰ্টিৰ অসম ৰাজ্যিক সমিতিয়ে অসমবাসী ৰাইজৰ হৈ তেখেতক অভিনন্দন আৰু শুভেচ্ছা আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছে। প্ৰধানমন্ত্ৰী গৰীব কল্যাণ অন্ন যোজনাৰ অধীনত আজি ভাৰতৰ 80 কোটি জনসাধাৰণে তেওঁলোকৰ খাদ্য সামগ্ৰী লাভ কৰিবলৈ সক্ষম হৈছে। কোভিডৰ সময়ছোৱা প্ৰায় বা পৰৱৰ্তী সময়ছোৱা 4 কোটি লোকলৈ বিনামূলীয়াকৈ ভেকচিন আগবঢ়োৱা হৈছিল। প্ৰধানমন্ত্ৰী আবাস যোজনাৰ 2টা বৃহৎ আঁচনি আছিল, এটা আৰবান আৰু ৰুৰেল। বৰ্তমানলৈকে গ্ৰাম্যাঞ্চলত 2.3 কোটি গৃহ নিৰ্মাণ কৰা হৈছে আৰু প্ৰধানমন্ত্ৰী আবাস যোজনা আৰবানৰ অধীনত 1.22 কোটি গৃহ নিৰ্মাণ কৰা হৈছে। যোৱা 8 বছৰত আমাৰ দেশত নতুনকৈ 11.22 কোটি স্বচ্ছ ভাৰত অভিযানৰ অধীনত শৌচালয় নিৰ্মাণ কৰা হৈছে আৰু 6.20 লাখ লোকৰ ঘৰলৈ স্বচ্ছ খোৱা পানী লৈ যোৱা হৈছে। প্ৰধানমন্ত্ৰী স্বনিধি যোজনাৰ অধীনত প্ৰায় 30 লাখ লোকে যি এক প্ৰকাৰ ক'ব গ'লে আমি ষ্ট্ৰীট ভেণ্ডৰ বুলি কওঁ, তেখেতসকলে বেংকৰ পৰা পোৱা লোনৰ জৰিয়তে কোভিডৰ পৰৱৰ্তী সময়ত নিজৰ জীৱনক পুনৰ এবাৰ সজাই তুলিব পাৰিছে। বৰ্তমানলৈকে 190 কোটিতকৈও অধিক লোকক কোভিড টিকাকৰণত সামৰি লোৱা হৈছে। আয়ুষ্মান ভাৰত অভিযানৰ অধীনত দেশৰ কোটি জনসাধাৰণে 5 লাখ টকা পৰ্যন্ত বিনামূলীয়া চিকিৎসা সেৱা লাভ কৰিছে। 18 কোটিতকৈ অধিক লোকে আয়ুষ্মান ভাৰতৰ কাৰ্ড লাভ কৰিছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোডী ডাঙৰীয়াৰ নেতৃত্বত সমগ্ৰ ভাৰতত 15খন নতুন এইমছ, 200তকৈ অধিক চিকিৎসালয়, দেশৰ প্ৰতিটো খণ্ড উন্নয়ন এলেকাত হেল্থ এণ্ড ৱেলনেছ চেণ্টাৰ, প্ৰধানমন্ত্ৰী কৃষক সন্মান নিধি আঁচনিৰ অধীনত প্ৰায় 11.30 কোটি লোকে 2000 টকা কৰি 11টা এতিয়ালৈকে ইনষ্টলমেণ্ট, প্ৰধানমন্ত্ৰী ফচল বীমা যোজনা আঁচনিৰ অধীনত 37.92খন আবেদন বীমাকৰণ আৰু MSPৰ জৰিয়তে কৃষকসকললৈ সকাহ আৰু MSPৰ মূল্য উৎপাদনতকৈ 1.5% 1.5% বৃদ্ধি কৰা, ৰাসায়নিক সাৰৰ ওপৰত ৰাজ সাহায্য, জনধন আঁচনিৰ জৰিয়তে দেশত 25 কোটি মহিলাৰ বাবে নতুন বেংক একাউণ্ট, 9 কোটি মহিলাৰ বাবে প্ৰধানমন্ত্ৰী উজ্জ্বলা যোজনাৰ আঁচনি আৰু মুদ্ৰা আদি লোনৰ জৰিয়তে এণ্টাৰপ্ৰাইজ যি আমাৰ এণ্টাৰপ্ৰেনিয়ৰশ্বিপ যি ইক'ছিষ্টেম তাক নিৰ্মাণ কৰা হৈছে।